দে দি তেজ ওলাই গৈছি বাবু দে বা মন্ত্ৰ মাৰি দিছ এটা ফুদা থৈছি বাবু দে ফুদি তেজ ওলা কমি গৈছি না ভাল হৈ গৈছি হ'ব দে এতিয়া বন্ধ সপাটো মাৰি থৈ দিয়া অঁ সপাটো মাৰি থ সপাটো অঁ হ'ব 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 হৈছি আৰু হৈছি অঁ হৈছি দে বা তেজ ওলাটো বন্ধ হৈ গ'ল দেই তেজ ভাল হৈ গৈছি সপাটো মাৰি থ এতিয়া অঁ অঁ ভাল হৈ গৈছি ন